নাহৰকটিয়ার সাসনীৰ হিঙিবিল দেউধাই গাঁৱত শনিবাৰে নিশা পিঞ্জৰা বন্ধ হয় এটি প্ৰকাণ্ড নাহৰকুটুকী বাঘ। খাদ্যৰ সন্ধানত মেৰিবিল পৰ্যটন প্ৰকল্পৰ ঘন জংঘলৰ পৰা ওলাই অহা নাহৰকুটুকী বাঘটোৱে দীৰ্ঘদিন ধৰি স্থানীয় ৰাইজৰ পোহনীয়া জীৱ জন্তু ভক্ষণ কৰি এক প্ৰকাৰৰ সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল। স্থানীয় ৰাইজে বন বিভাগক বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ বাৰম্বাৰ আবেদন নিবেদন কৰিছিল যদিও বাঘটো পিঞ্জৰাবদ্ধ কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা নকৰিলে স্থানীয় বন বিভাগে, যাৰ পৰিণতিত গাঁওবাসীয়ে নিজৰ গাঁঠিৰ ধন ভাগি এটা পিঞ্জৰাৰ ব্যৱস্থা কৰে আৰু সেই পিঞ্জৰাতে শনিবাৰে নিশা আবদ্ধ হয় এই প্ৰকাণ্ড নাহৰকুটুকী বাঘটো। ইফালে নাহৰকুটুকী বাঘটো পিঞ্জৰাবদ্ধ হোৱাৰ খবৰ গাঁওখনত বনজুইৰ দৰে বিয়পি পৰাত বন ৰজাক এপাক ওচৰৰ পৰা চাবলৈ ভিৰ কৰেহি স্থানীয় ৰাইজে। স্থানীয় ৰাইজে পতা পিঞ্জৰাত বাঘটো পিঞ্জৰাবদ্ধ হোৱাৰ পিছতেই ঘটনাস্থলীত বন বিভাগ আৰু আৰক্ষীৰ এটা দল উপস্থিত হৈ নাহৰকুটুকী বাঘটো উদ্ধাৰ কৰি দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত মুকলাই দিয়ে। গাঁওখনত আতংকৰ সৃষ্টি কৰা নাহৰকুটুকী বাঘটো পিঞ্জৰাবদ্ধ হোৱাত এতিয়া স্বস্তি নিশ্বাস এৰিছে স্থানীয় ৰাইজে। ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে আমাৰ হিংবিল জেঠা গাঁৱৰ শ্ৰী দীপাংকৰ ফুকনৰ বাৰীত এটি স্থানীয়ভাৱে নিৰ্মিত পিঞ্জৰাত বাঘটো পিঞ্জৰাবদ্ধ হৈছে। তো আমাৰ হিংবিল জেঠা গাঁৱৰ সচেতন যুৱক প্ৰশান্ত ফুকন আৰু দীপাংকৰ ফুকনৰ তত্ত্বাৱধানত তেওঁলোকে পশুধন অনিষ্ট কৰা বাঘ পিঞ্জৰাক বদ্ধ কৰিবৰ কাৰণে বাৰীৰ ভিতৰত এটি স্থানীয়ভাৱে নিৰ্মিত পিঞ্জৰা প্ৰতিষ্ঠা কৰিছিল, স্থাপন কৰিছিলে। আৰু আজি সন্ধিয়া ঠিক 5 বজাত এই বাঘটো ইয়াত পিঞ্জৰাবদ্ধ হৈছে। ইতিমধ্যে গৃহস্থই আপোনালোকৰ আগত অৱগত কৰিলে যে যোৱাকালি ঠিক আবেলি 4 বজাত তেওঁ গৃহস্থৰ এজনী গাভিনী ছাগলী বাঘে আক্ৰমণ কৰিলে। আৰু ইয়াৰ আগেও আমাৰ এই গাঁৱত কেইবাঘৰৰ পশুধন বাঘে অনিষ্ট কৰিছে। ইয়াৰ আগতেও আমাৰ এই হিংবিল জেঠা গাঁৱত আমি কেইবাবাৰো ইয়াতকৈ ডাঙৰ আমি বাঘ পিঞ্জৰাবদ্ধ কৰি বিভাগীয় কৰ্তৃপক্ষ বন বিভাগক স্থানীয় প্ৰশাসনৰ সহযোগত আমি অৰ্পণ কৰিছোঁ। কিন্তু আমি এটা কথা দাবী কৰিছিলোঁ যে আমাৰ ইয়াৰ পৰা বাঘ পিঞ্জৰাবদ্ধ কৰাৰ পাছত যেতিয়া তেওঁলোকে বন বিভাগৰ কৰ্তৃপক্ষই পিঞ্জৰাবদ্ধ কৰি বন বিভাগ অৰণ্যৰ মাজলৈ লৈ যায় আৰু তাত তেওঁলোকে বিধি নিয়ম অনুসৰি অৰণ্যৰ মাজত এৰি দিয়ে, আমি এটা কথা কিন্তু আমাৰ মাজত এতিয়াও সন্দেহ থাকি গ'ল। ইয়াৰ পৰা আমি পিঞ্জৰাবদ্ধ কৰি দিয়া বাঘসমূহ তাত এৰি দিয়াৰ পাছত আকৌ তেওঁলোকে আমাৰ এই আমাৰ হাবিৰ মাজলৈ আকৌ ঘূৰি আহে নেকি? আমাৰ দাবীটো এনেকুৱা ধৰণৰ আছিল যে আমাৰ ইয়াত পিঞ্জৰাবদ্ধ কৰা বাঘ বা বনৰীয়া জন্তুক তেওঁলোকে ইয়াত চেঞ্চুলেজ কৰি বা তেওঁলোকৰ পদ্ধতিত চেঞ্চুলেজ কৰি যাতে তেওঁলোকে ৰিং পিন্ধোৱাৰ ব্যৱস্থা কৰে, যাতে পুনৰ ইয়াত যদি বাঘটো আমি ছেকেণ্ডবাৰ যদি ক্ৰয় বা পিঞ্জৰাবদ্ধ কৰোঁ তেতিয়া আমি গম পাম যে সেই একেটা বাঘেহে আকৌ আমাৰ চাচনি মাজলৈ ঘূৰি আহিছে। গতিকে আমি আপোনাসবৰ এই চেনেলৰ মাধ্যমৰ জৰিয়তে বন বিভাগৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষলৈ আমি আহ্বান জনাব বিচাৰিছোঁ যে 2 বছৰীয়াহে লকডাউনৰ পৰিপ্ৰেক্ষিতত আমাৰ গ্ৰামাঞ্চলৰ মানুহৰ অৰ্থনৈতিক অৱস্থা এনেও জুৰুলা। গতিকে ইমান কষ্ট কৰি পশুধন পালন কৰে, ছাগলীয়ে হওক গৰুৱেই হওক নতুবা অন্যান্য পশুধন পালন কৰে, আৰু এনেধৰণে যদি বনৰীয়া জন্তুৱে বা বন্যপ্ৰাণীয়ে এনেকৈ পশুধন অনিষ্ট কৰে তেতিয়াহ'লে আমি অৰ্থনৈতিক একদম নিম্নগামী তললৈ যাব লাগিব। গতিকে খুব কম সময়ৰ ভিতৰত তেওঁলোকে যাতে এটা ক্ষতিগ্ৰস্ত হোৱা পৰিয়ালক যথোপযুক্ত ক্ষতিপূৰণ আৰু জনজীৱন সুনিশ্চিত কৰিবৰ কাৰণে আমি আপোনাৰ হ'বলৈ আহ্বান জনালোঁ। নাহৰকটিয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসমাদিত্য।